এক লাখ চাকৰি দিলোঁ এইটো মিছা বা দিম অতি সোনকালে দিম সেয়া মিছা নহয়। আকৌ কৈছোঁ যি সক্ষম মানুহ যি চৰকাৰ চলাব পাৰে সেই তেনেকুৱা মানুহ চৰকাৰত যিহেতু আছে গতিকে অসমৰ ৰাইজে কাম দেখিছে আৰু কাম দেখিব। ডেফিনেটলি সক্ষম। কেইদিনমানৰ আগত যোৱাকালি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিশ্বনাথ চাৰিআলিত কথা এটা কৈছে যে এইকেইদিন যে আমি বিকাশৰ কাৰণে এটা প্ৰক্ষেপ পালন কৰিছোঁ আৰু 15,000 কোটি টকাৰ আধাৰশিলা আৰু কাম আৰম্ভণি কৰিছোঁ, মানুহে প্ৰশ্ন কৰিছে টকা আছে নে নাই, মোকো বহুত মানুহে আনকি সুধিছে। চৰকাৰৰ আছে পইচাটোতো আৰু কাৰোবাৰ পৰা চোৰ ডকাইত কৰি অনা নাই, পইচা চৰকাৰৰ আছে আৰু দেশ চলাবলৈ চৰকাৰ চলাবলৈ মানুহ সক্ষম হ'ব লাগিব। তেওঁলোকে চৰকাৰ চলাব পৰা নাছিলে আৰু সেইকাৰণে কি কৰিছিলে যে কাম কৰিব পৰা নাছিলে। এতিয়া চৰকাৰ চলাব পৰা মানুহে চৰকাৰ চলাই আছে, সক্ষম মানুহে চৰকাৰ চলাইছে, গতিকে হাজাৰ হাজাৰ কোটি টকাৰ কাম আৰম্ভ কৰিছোঁ। কিন্তু এটাওতো এনেকুৱা হ'ব নোৱাৰে যে টকা এলৰ্ট নোহোৱাকৈ ক'ৰবাত কাম আৰম্ভ কৰিছোঁ, এটাও এনেকুৱা হ'ব নোৱাৰে, এটা কামো তেনেকুৱা হ'ব নোৱাৰে।